হ্যালো গাইজ, কি খবর? সকলকে স্বাগতম মোৰ এটা অন্য ভিডিঅ'লৈ। তো গাইজ, আজি এই ভিডিঅ'টো অলপ বেলেগ টপিকৰ ওপৰত বনোৱা হৈছে। আশা কৰোঁ আপোনালোক সকলোৱে ভাল পাব ভিডিঅ'টো চাই, আৰু কেনেকুৱা পায় কমেণ্ট এটা কৰি জনাব। গাইজ, এখন হ'ল পাৱাৰ টিলাৰ। আজি মই ইয়াৰ গিয়াৰ অইল আৰু ইঞ্জিন অইলটো চেঞ্জ কৰিম। আপুনি আপোনালোকৰ সকলোকে ভিডিঅ' এটা বনাই দেখাই দিওঁ, আপোনালোকৰো আইডিয়া এটা হ'ব কেনেকৈ চেঞ্জ কৰিব লাগে। যিহেতু আমাৰ সকলোৰে খেতিৰ লগত জড়িত প্ৰায় সকলোৰে ঘৰত পাৱাৰ টিলাৰ থাকে, ভাবিলোঁ আজি ভিডিঅ'টো বনাই দেখাই দিওঁ। তো বোলো ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ, আৰু ভিডিঅ'টো কেনেকুৱা পায় কমেণ্ট এটা কৰি কমেণ্ট জনাব। আৰু ভিডিঅ'টোৰ সম্পূৰ্ণভাৱে আপোনালোকক জনাম ক'ত কেনেকৈ কি কৰিব লাগে। তো ভিডিঅ'টো একেলগে চাই থাকিব। যিহেতু আগৰ মবিলখিনি উলিয়াব লাগিব, সেইবাবে তলৰ নটটো খুলি উলিয়াই লওঁ, দেখাম আপোনালোক ক'ৰ পৰা উলিয়াব লাগে। তাৰ মই খুলি লওঁ, তাৰপিছত আপোনালোক দেখাম। গাইজ, যিহেতু বহুদিন খোলা নাছিলে সেইকাৰণে অলপ টান হ'লে, এতিয়া আপোনালোকক দেখাইছোঁ কৰি খুলিব লাগে। আগফালে চালে আপোনালোকে এনেকুৱা এটা নট পাব, সেই নটটো আপোনালোকে খুলি আগৰ যোনখিনি মবিল উলিয়াই ল'ব পাৰিব। দেখিছে পূৰা খোলা হৈ গ'ল, মানে চেঞ্জ কৰিবলগীয়া হৈ গ'ল। এতিয়া আমি এইটো খুলি এতিয়া আগৰ মবিল পুৰণা মবিলখিনি উলিয়াই ল'ম। পুৰণা মবিলখিনি আমি এইটোতে উলিয়াই ল'ম, তাৰপিছত আকৌ নতুন মবিলখিনি আমি ভৰাম। তো বোলে পুৰণা মবিলখিনি উলিয়াই ল'ম। গাইজ, চাওক আকৌ পুৰণা মবিলসোপা পৰা কিমান ক'লা হ'ব, মানে চেঞ্জ কৰিবলগীয়া হৈ গৈছিলে। এতিয়া নতুন মবিল আৰু গিয়াৰটো আনি লওঁ। এইটো এটা হ'ল নতুন গিয়াৰ অইল আৰু মবিল দেখুৱা পাইছে। এইটো এটা এইটো মবিল হয় 4.5 লিটাৰ, আৰু এইটো গিয়াৰ অইল 5 লিটাৰ। এতিয়া মোৰ টোটেল পৰিলে 2150 টকা। লওক এতিয়া চেঞ্জ কৰি লওঁ দুটা। প্ৰাইছ নতুন মবিল ঘূৰাওঁতে ষ্টিকডাল চাফা কৰি লওঁ, তাৰপিছত নতুন মবিলখিনি ঘূৰাম। সেইটো আমাৰ মবিল চেঞ্জ কৰা হ'ব। গৈছে আমি গিয়াৰ অইলটো চেঞ্জ কৰিম। গিয়াৰ অইল চেঞ্জ কৰিবলৈ আমি এইফালে এটা নট আছে, নটটো খুলি ল'ব লাগিব। চকা দুটাৰ মাজতে এটা নট থাকে, এই নটটো খুলিম। খোলাৰ পিছত আমি আকৌ পোনা গিয়াৰ অইলখিনি উলিয়াই ল'ম, তাৰপিছত আমি আকৌ নতুন গিয়াৰ অইলখিনি ভৰাম। তাৰপৰা পোনাখিনি উলিয়াই লওঁ। আগৰ গিয়াৰ অইলখিনি চাব পাৰে, পূৰা একদম ক'লা হৈ গ'ল, মানে চেঞ্জ কৰিবলগীয়া হৈ গ'ল। আৰু কিব নাজানো, বহুত কম ওলাইছে। আকৌ নতুন গিয়াৰ অইলখিনি ভৰোৱাৰ আগত, মানে আগৰ যোনটো যদি গিয়াৰ অইলখিনি দিছিলোঁ, সেই তেনেকৈ নটটো টান কৰি ল'ম, তাৰপিছত আমি নতুন গিয়াৰ অইলখিনি ভৰাম। গৈছে এতিয়া নতুন গিয়াৰ অইলখিনি ভৰাম। নতুন গিয়াৰ অইলখিনি আপোনালোকে 3টা পইণ্টত ভৰাব লাগিব। ফাৰ্ষ্ট পইণ্ট মই এইটো ভৰাই দিছোঁ, তাৰপিছত আমি বাকী 2টা দেখাই আছোঁ ক'ত ভৰাব লাগে। এনেকৈ সেই গিয়াৰ অইলখিনি ভৰাওঁতে লাহে লাহে ভৰাব, যাতে ওপৰত দি বাগৰি খৰি নপৰে। এনেকৈ আপোনালোকে ভিডিঅ'টো চাই যে অলপো ভাল পাইছে, লাইক কমেণ্ট শ্বেয়াৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল নটিফিকেশ্যনটো অন কৰি দিব, যাতে নতুন নতুন ভিডিঅ'ৰ আপডেটসমূহ পাই থাকে। সেইটো চাই থাকক।
ফার্স্ট সেকেন্ড পইনা চাইরু চালাম ভালকে এটা বলে এখানে ঢাকন কান খুলে লব ফার্স্ট অর্থাৎ গ্যারেজখানে ভরাব অ্যান্ড থার্ড পইন্ট হয়েছে এইটো রাইচেরা চকাটো চলা থাকিব এইটো ঢাকনটো খুলে লব তাৰপিছত ইয়ান ভৰাব লগাইছে তিনিটা পইণ্ট হ'ল।